মোবাইল কিমানৰ আছে আমি গুগল কিমান চাব পাৰো সার্চ কৰিব পাৰো G20 বিষয়ে কোনে কোনে কব পাৰিব ফটাফট জিকেজনে পাৰা তোমালোকে মোবাইলত ধুনিয়া কৈ G20 মাৰি দিয়া গুৱাহাটী G20 হৈ আছে নে আমি আহোঁতে দেখা পাইছোঁ নে নাই যেতিয়া আমি দেখা পাইছোঁ তেতিয়া মনত ইচ্ছা এটা যায় নেকি জানিবৰ কাৰণে যে এইটো কি বস্তু বুলি আমি মোবাইলত মাৰি ট্ৰাই কৰা নাই সবচে ডাঙৰ কথাটো হ'ল লাইফত আমি বহুত নেদেখা বস্তু দেখি থাকিম হয় নহয় তেতিয়া আমাৰ হাতত যিটো মোবাইল আছে আমি ইয়াত কি কৰিব পাৰোঁ ফেচবুক কৰিব পাৰোঁ ইনষ্টা কৰিব পাৰোঁ হয় নহয় আৰু বহুত নেদেখা কথা জানিব পাৰোঁ নজনা কথা জানিব পাৰোঁ হয়নে যেনেকে আজি তোমালোক ৰাতিপুৱা কালি আৰ্মিত গৈছিলা তো চেম ৰাইফল মানুহক মাৰিবৰ কাৰণে ইউজ কৰিব পাৰি আৰু চেম ৰাইফল মানুহক প্ৰটেকশ্যন কৰিবৰ কাৰণে ইউজ কৰিব পাৰি হয়নে সো এই মোবাইলটো আমি কথা জানিবৰ কাৰণেও ইউজ কৰিব পাৰোঁ বা অলপ এনজয় অলপমান কিবা কিবি জানিবৰ কাৰণেও কৰিব পাৰোঁ আজি মই তোমালোকক ইয়াত এইকাৰণে মাতিছিলোঁ যে দুটা ইম্পৰ্টেণ্ট ইভেণ্ট আমাৰ গুৱাহাটীত হৈ আছে কালিতো আমি এয়াৰ ৰহমান চালোঁ ময়ে এয়াৰ ৰহমানৰ শ্ব' দেখা নাই মোৰ বয়স 54 ইয়াৰ্ছ হ'ল অবভিয়াছলি আমিতো আগত কোনেও দেখা নাই হয় নহয় ময়ো আগতে দেখা নাই সো কালি এইটো আমি চালোঁ আজি আমি দেখি আছোঁ যে ইয়াতে G20 গোটেই গুৱাহাটীত ডেলিগেটসকল আহিছে লগে লগে আমাৰ মনত অনুসন্ধিৎসু মনোভাৱ এটা জাগ্ৰত হ'ব লাগে যে এইটো কিনো কি বেনাৰ কিয় ইমান কিয় ফ্লেগবিলাক কিয় ওলমি আছে এই যেতিয়া সৰুতে আমাৰ মনত কিবা এটা কথা জানিবৰ কাৰণে ইচ্ছা হয় তাৰ পৰাই আমাৰ গ্ৰ'থ আৰম্ভ হৈ যায় যোনে নাজানে হ'ব কি দেখিছোঁ থৈ দিলোঁ তেতিয়ালৈ আমি কি হৈ যাম উইল বি লাইক এনি আদাৰ অৰ্ডিনেৰী চিটিজেন তেতিয়া আমি কেতিয়াও নিজক অলপ ডাঙৰ কৰিম এক্সট্ৰা জানিম যেতিয়া এক্সট্ৰাখিনি জানিবৰ কাৰণে মন যাব তেতিয়াই আমি লাইফত গ্ৰ' কৰিব পাৰিম হয়নে জুমুৰ কোনে জানে আমাৰ বাবা তই এটা জুমুৰ বাবা তুমি আহা ইন দি মিন টাইম কমচে কম দুজন বা তিনজনে G20 মাৰি দিলে হ'ল খালি G20 বুলি মাৰি দিলে লগে লগে গোটেইখিনি ওলাই আহিব নিজে নিজে ইমান টেনশ্যনে নাই হয়নে তাৰপিছত যিজনে একদম কনফিডেণ্ট হৈ যাবা যে মই ক'ব পাৰিম বুলি তেওঁ ওপৰত আহি যাবা